নমস্কাৰ বন্ধুসকল, মই ৰক্তিম মোৰ ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। এইটো হৈছে এটা ট্ৰিমাৰ যিটো ফ্লিপকাৰ্ট স্মাৰ্ট বাইৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। এইটো আনবক্সিং কৰিব লৈছোঁ, ভিডিঅ'টো শেষলৈকে চাই থাকিব। আহক তেতিয়াহ'লে এইটো আনবক্সিং কৰোঁ। এখন ফ্লিপকাৰ্টৰ পৰা দিছে থেংক ইউ। ফ্লিপকাৰ্ট স্মাৰ্ট বাই এইটো দেখা পাইছে, থেংক ইউ দিছে তাৰপিছত এইখন হৈছে ইউজাৰ মেনুৱেল। তো ফ্লিপকাৰ্ট স্মাৰ্ট বাই পৰা এইটো দিছে ইউজাৰ মেনুৱেল। আৰু কি দিছে ইয়াৰ ভিতৰত চাই লওঁ ৰ'ব। এইটো হৈছে ট্ৰিমাৰটো, এইটো হৈছে মেইন মেচিনটো দেখা পাইছে। আৰু ইয়াৰ ভিতৰত কি আছে ন চাওঁ ৰ'ব। এয়া দেখা পাইছে, ইয়াত ক্লিপ আছে, ইয়াত 4টা ক্লিপ দিছে, 1 2 3 4। আৰু এডাল পাইছোঁ USB কেবল, দেখা পাইছে এডাল USB কেবল। আৰু এইটো হৈছে অইল, ট্ৰিমাৰটো চাফা কৰিবলৈ দিছে। আৰু ক্লিপ 4টা দিছে, এইটো 6mm, 9mm, 12mm আৰু এইটো হৈছে 3mm। 4টা ক্লিপ দিছে। এই দুইফালে দিছে ইয়াৰ চাফা কৰিবলৈ অপশ্যনটো, ব্ৰাছডাল। এডাল হৈছে ট্ৰিমাৰটো চাফা কৰিবলৈ ব্ৰাছ দিছে, এডাল হৈছে এইটো হৈছে অন অফ চুইচ ট্ৰিমাৰটো। লুকটো বিৰাট ভাল হয় চাবলৈ। আৰু এইটো ফ্লিপকাৰ্ট স্মাৰ্ট বাই, ধৰিব পাৰিছে ফ্লিপকাৰ্ট স্মাৰ্ট বাই। আপোনালোকে এই ট্ৰিমাৰটো যিকোনো চেপেটা চাৰ্জাৰে চাৰ্জ কৰিব পাৰিব। ইয়াত USB কেবল দিয়ে, তথাপিতো আপোনালোকে যদি যিকোনো চাৰ্জাৰে এই ট্ৰিমাৰটো চাৰ্জ কৰিব পাৰিব। তাৰপিছত এইটো হৈছে অন অফ চুইচ, ৰ'ব দেখা পাইছে। এই ক্লিপটো কিদৰে লগাব দেখাই দিছোঁ। এইটো এনেদৰে কৰি এইটো অলপ ঠেলি দিব, হৈ গ'ল। দেখা পাইছে, গোটেই ক্লিপকেইটা এনেকৈ লগাব পাৰিব। নিজৰ ইচ্ছামতে আপোনালোকে দাঁড়িয়া কাটিব পাৰিব এইটো ট্ৰিমাৰটো। আৰু এইটো অইলটো দেখালে আপোনালোকক, সেইটো চাফা কৰিব পাৰিব। এইটো এডাল হৈছে USB কেবল, আৰু লেপটপতো এইটো চাৰ্জ কৰিব পাৰিব, দেখা পাইছে। আৰু এই ইউজাৰ মেনুৱেল সকলোখিনি পুংখানুপুংখভাৱে ইয়াত বিৱৰণ আছে। সকলোখিনি ইয়াত ভালদৰে পঢ়ি মেলি আপোনালোকে এইটো ইউজ কৰিব পাৰিব, কেনেদৰে ইউজ কৰিব লাগে ইয়াত সকলোখিনি লিখা হৈছে। আৰু ইয়াৰ দামটো হৈছে, মেইন কথাটো ক'ব পাহৰিছোঁ, ইয়াৰ দামটো হৈছে 449, 449 টকা। একেবাৰে কম দামত এটা ভাল ট্ৰিমাৰ আপোনালোকে ফ্লিপকাৰ্টৰ পৰা ল'ব পাৰিব। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে আজি মানে ধন্যবাদ।